আৰু ঘৰ পৰিবেশ দেখি আপোনালোকে গম পাইছেই চাগে, ভাবিছেও চাগে কি হ'ল বুলি। এতিয়া যিহেতুকে 7:30 বাজি গ'ল, আমি এতিয়ালৈকে বেংগালোৰ এয়াৰপৰ্ট পাবগৈ লাগিছিলে, কিন্তু আমি এতিয়াও আছো পুণেতে, ভাইটিৰ ঘৰত। পুণে এয়াৰপৰ্টত যি লতি গতি হ'ল আমাৰ নক'ব আৰু, বুজিছে। আমি এয়াৰলাইন্সৰ যিবোৰ গাইডলাইন থাকে চব চেক কৰিছিলোঁ, কাৰণ মহাৰাষ্ট্ৰত যদি অকণমান ৰুলছ আছিলে ন, মহাৰাষ্ট্ৰৰ পৰা আহিলে বা কেৰেলাৰ পৰা যদি বেংগালোৰ যোৱা হয় তেতিয়া আপুনি আৰ্টিফিচিয়েল টেষ্ট পাব লাগিব, সেইটো কম্পালচৰি। আমি অসমৰ পৰা আহোঁতে সেইখিনি চেক কৰাই গৈছিলোঁ, এতিয়া মহাৰাষ্ট্ৰ আহোঁতেও সেইকাৰণে চেক কৰিছিলোঁ যে টেষ্ট কৰাব লাগে নেকি, যদি লাগে অভিয়াছলি কৰাই ল'লোঁ, আগতে কোনো অহা নহয় টেষ্ট কৰোৱাটো। কিন্তু আমি এয়াৰলাইন্সত কৰিছিলোঁ, কোনো ধৰণৰ গাইডলাইন তেনেকৈ নাই, আমাক দিয়া নাই যে আৰ্টিফিচিয়েল টেষ্ট কৰাবই লাগিব। খালি দিয়া আছিলে যে ভেকচিনেশ্যন, যদি ডাবল ভেকচিনেশ্যন হৈ গ'ল তেতিয়াহ'লে আৰ্টিফিচিয়েল টেষ্ট নালাগে, ভেকচিনেশ্যন লোৱাৰ খালি আপুনি চাৰ্টিফিকেট লগত ৰাখিব লাগিব। লৈ মেলি গ'লোঁ, এয়াৰপৰ্ট পালোঁ, আমাক বাচ্চা আছিলে কাৰণে প্ৰায়ৰিটি আগতেও নিলে যে আহক বাইদেউ লাগেজ হেৰি বেগেজ চেকিঙৰ কাৰণে। তাত গৈ পেলাই গম পালোঁ যে তেনেকৈ নহ'ব, আৰ্টিফিচিয়েল টেষ্ট লাগিব। মহাৰাষ্ট্ৰৰ পৰা যোন যায় বেংগালোৰলৈ আৰ্টিফিচিয়েল টেষ্ট কৰাবই লাগিব। আচলতে মানুহক এইবোৰ হেৰাচমেণ্ট কৰে, বাকী একো নাইকিয়া, তাহাঁতি লগাইছে নটিচখন এয়াৰপৰ্টৰ ভিতৰত, যদি তহঁতি জনাবই লাগে এইখিনি কৰাবই লাগে। এয়াৰপৰ্টৰ বাহিৰত লগা, এটলিষ্ট এই বাচ্চাটোক লৈ পেলাই ভিতৰত ইমানখিনি কষ্ট নকৰোঁ, তাক লৈ পেলাই ইমান কষ্ট হৈছে, ইমান লাইন পাতি আমি গ'লোঁ, একটু এইবোৰ লাগেজবোৰ আপোনাৰ স্কেনিং কৰাই মেলি নিয়া, সেইসোপা পৰা কৰি মেলি গৈ লাইনত থিয় হৈ পেলাই বেগেজ হেৰিৰ কাৰণে আমি গ'লোঁ, তাৰপিছত বাৰু আগত লৈ গ'ল তেওঁলোকে, কিন্তু তথাপিতো আকৌ ঘূৰি আহি পেলাই আৰ্টিফিচিয়েল টেষ্টৰ কাৰণে ৰ'বলগীয়া হৈছে। তাৰপৰা এক্সিটটো আমি নিজে কৰিব নোৱাৰোঁ, কাৰণ এয়াৰপৰ্টৰ মানুহে কৰালেহে কৰিব পাৰিম, আমি এণ্ট্ৰি কৰি লৈছিলোঁ অলৰেডি, সেইবোৰৰ কাৰণে আননেচেচেৰি ৰ'বলগীয়া হৈছে। প্লাছ আহি পেলাই আমাক কোৱা হৈছিলে টিকেটটো আপোনালোকে ৰিচিডিউল কৰিলেই হ'ব, কেঞ্চেলেশ্যন কৰাব নালাগে, কাৰণ কেঞ্চেলেশ্যন কৰালে পইচা মানে ৰিফাণ্ড নাপায় ন। টিকেট কাউণ্টাৰত আহি গম পালোঁ সেইটোও নহয়, আকৌ পইচা খোপা গোটেইবোৰ তেওঁলোকৰ মানে পইচা মাৰা ধান্দা, অভিয়াছলি নতুনকৈ আকৌ টিকেট কৰাবলগীয়া হৈছে। এইবোৰ আচলতে কৰিব নালাগে, তথাপিতো যদি কোনোবা মোৰ পৰিয়ালৰ সদস্য আছে যোনে মহাৰাষ্ট্ৰ অহা প্লেন কৰিছে বা মহাৰাষ্ট্ৰৰ পৰা বেংগালোৰ যোৱা বা ক'ৰবাত প্লেন কৰিছে, প্লিজ আৰ্টিফিচিয়েল টেষ্ট কৰাই ল'ব। টেষ্টটো কৰাটো ভাল কথা বাৰু, আমাৰ কাৰণেও ভাল আছে যে আমি টেষ্টটো কৰাই লৈছোঁ, এটলিষ্ট ফুৰি মেলি আহিছোঁ, টেষ্টটো কৰালে আমিও ছেফ। কিন্তু আগতীয়াকৈ যদি গাইডলাইনটো দি দিয়ে, এটলিষ্ট আমি ঘৰত মাতি বা ওচৰত ক'ৰবাত আমি কৰাই মেলি যাব পাৰোঁ, কেঁচুৱা ল'ৰা ছোৱালী লৈ বস্তু বাহিনী লৈ এনেকৈ লাইন পাতি কৰাটো বৰ কষ্ট, কাৰণ আজি দুগৰাকীমান বয়সস্থ মহিলাও দেখিছোঁ, দেখি বেয়া লাগি গৈছে আচলতে। বহুতে অকলে ট্ৰেভেল কৰিছে, তেওঁলোকৰ কাৰণে ইমান কষ্ট হৈছে, এগৰাকী মানুহেতো বহুত বেয়া বেয়াকৈও কৈছে বাৰু, চিবাসো কৰিছে, তেওঁলোকে অকণমান তেনেকৈ দিগদাৰী হৈ যায়। সেইকাৰণে অকণমান যদি আগতে গাইডলাইনবোৰ দি দিয়া থাকে যে এইখিনিখিনি ৰুল, এইকেইটা ৰুল ফ'ল' কৰিব লাগিব, তেতিয়াহ'লে ৰুল ফ'ল' কৰাৰ একো আপত্তি নাই আচলতে, কাৰণ ৰুলখিনি ফ'ল' কৰিলে আপুনি নিজেও মানে সাৱধান থাকিব আৰু কাষৰ মানুহখিনিকো সাৱধান কৰি ৰখা হয়। আৰু এতিয়া যে আমি ভাইটিৰ ঘৰত আহিলোৱে, যেতিয়া ভাইটি ঘৰতে এনজয় কৰোঁ আৰু নেকি কৰোঁ, ভাইটি একো নাই, ইয়াতে অকণ ফুটি ফাটা কৰোঁ, আকৌ ৰং আৰু ৰেচিয়ে খেলিয়ে আছে ইফালে, কাইলৈ 6:30 বজাত তেতিয়া আমি ভাবিছোঁ যাম বুলি, দেখা যাওক কৰোনা টেষ্ট আমাৰ ৰিপৰ্ট কাইলৈ ৰাতিপুৱা দিব, এতিয়া সেইটো এটা চিন্তা, ৰিপৰ্টটো নহালৈকে ফুৰি মেলি আহিছোঁ, ভয়ো লাগে দিয়কচোন, চাওঁ এতিয়া কাইলৈ ৰাতিপুৱালৈকে অপেক্ষা ন কি বা হয়। মায়ে মানে কৈ আছে কিয় এনেকুৱা কৰিছে, ইমান তহঁতৰ কষ্ট হ'ল, ইমান পইচা তুমি হিন্দী কৰাব দিব লাগিব, কালি পাৰিব নোৱাৰা হা, গালিখিনি হিন্দীত দিব লাগিব, কাজিয়া নালাগিলে কেলে, সেইকাবন নকৰিলি কেলে, তাত একচুৱেলি বহুতেই কাজিয়া লাগিছে, কিন্তু গভৰ্মেণ্টে যেতিয়া ৰুলটো বনাইছে তাহাঁতৰ উপায় নাই, এয়াৰলাইন্স তাহাঁতি কি কৰিব, কিন্তু এইটোৱে যে অকণমান আগতে যদি দিয়া হয়, কাৰণ টিকেটটো কৰিছোৱে যেতিয়া, আমাক ইমেইল আই ডি লোৱা হৈছে, ফোন নম্বৰ লোৱা হৈছে, এটলিষ্ট ইমেইল আই ডিত এবাৰ পঠাই দে বা মেছেজত পঠাই দে যে তহঁতৰ ৰেচিয়ে মোক নেচিলে কিবা, আৰু সিহঁতৰ ৰেচিয়ে মোক কিমান বাৰ যে চেলেকে আহি পেলাই, মোৰ অকণমান অকণমান ভয়টো গৈছে বাৰু এতিয়া লাহে লাহে ভয়টো গৈছে অকণমান। আৰু আজি মই আপোনালোকক ক'ম ৰ'ব, একটো আমাৰ লতি গতি হ'লেই বাৰু, এতিয়া মোৰনো কুকুৰলৈ কেইমান ভয় লাগে, মোৰ এক্সপিৰিয়েঞ্চটো ক'ম ৰ'ব ন, আৰু মোৰ লাষ্ট ভিডিঅ'ত আছে আপোনালোকৰ মাজত বহুত কনফিউজন হৈছে, কাৰণ মোৰ ভাইটিয়ে দুৱাৰমুখত লিখা আছিল প্ৰবাহনৰ প্ৰস্তুতি, সেইকাৰণে ভাবিলোঁ আপোনালোকক জনাই থওঁ যে আমাৰ ঘৰত এজনী প্ৰস্তুতি নহয় দুজনী প্ৰস্তুতি আছে, হয় নীৰৰ মামীকৰ নামো প্ৰস্তুতি, দেহাইকৰ নামো প্ৰস্তুতি।
আর নির্মাণে এটা দিলে হয়ে আপনাদের দেখলে মান কেন জানো কেউ বিরাট ভাগর লাগছে আজি কিন্তু এই ভাগর মাঝে একটা ভাল খবর এলে মোটামুটি অকন টেনশন হয়ে আছে মো কইছিল নহয় তোমার এলে মু কইছিল কোভিড টেস্টের রিপোর্টও নহালে কেন টেনশন হয়ে যিয়ে নহোক জানো ভালকে আছো সেফ হয়ে আছো ভ্যাকসিন লই থাকা আছে কিন্তু তথাপিতো কোবাত না কোবাত টেস্ট করার লগে লগে অকনমান তা সন্দেহ এটা থাকে যে মানে পুকুরটা ঢপঢপনি হয়ে থাকে কি জানবা পজিটিভ আহিলে কি হব বাৰু মই তাকে নিকি কৈ আছিলোঁ যদি কেনেবাকৈ পজিটিভ আহে কাইলৈ তেতিয়া আমি কি হ'ব বাৰু মই ইনফেক্ট গুণ মানে নাৰ্ভাছনেছত যে মানুহ হেৰি হৈছে মোক গোন্ধো পোৱা নি কালি এইবোৰ চব ফবিয়া মোৰ ফাইনেলি ৰিপৰ্ট আহি গ'ল মোৰ ৰিপৰ্টটো আহি গ'ল মোৰ নিগেটিভ এওঁৰ ৰিপৰ্টটো অহা নাইকিয়া এতিয়ালৈকে মই আগতে দিছিলোঁ ইয়াৰ টেষ্ট আগতে হৈছিলে মোৰ পিছত হৈছিলে কিন্তু মোৰ টেষ্টৰ ৰিপৰ্ট নিগেটিভ চ' মোৰ টেনশ্যন নাই মোৰ তাৰমানে কৰোণা নাইকিয়া এতিয়া দেখা যাওক এওঁ কি হয় যদি এওঁ আৰু আমাৰ ৰং আৰু ৰেচি এটা খেলি আছে আৰু মই যে কৈছিলোঁ মোৰ কুকুৰলৈ বিৰাট ভয় লাগে বুলি মোৰ এটা মানে ঘটনা হৈছিলে ঘটনাটো হৈছে এনেকুৱা যে মই যেতিয়া বম্বেত আছিলোঁ তেতিয়া মোৰ এটা শ্বুটিং আছিলে লোনাভলালৈ আমি শ্বুটিং কৰিবলৈ আহিছিলোঁ লোনাভলা এটা টিলাৰ ওপৰত আমাৰ ডাঙৰ এটা ঘৰ আছিলে টিলা এটাত মানে আমাৰ শ্বুটিং হৈ আছিলে পিছফালে ঘৰটো আছিলে সন্মুখত এনেকৈ চুইমিং পুলটো আছিলে আৰু মানুহ ঘৰত মানে জাৰ্মান শ্বেফাৰ আছিলে দুটা মানুহৰ প্ৰকাণ্ড প্ৰকাণ্ড মানে এই ডাঙৰ ডাঙৰ আৰু মোৰ স্বাস্থ্যটো আপোনালোকে দেখিছে মই এতিয়া অকণমান বাৰু মানুহে কয় শকত বুলি কিন্তু তেতিয়া মই স্বাস্থ্য পাতি মোৰ আৰু হেৰি আছিলে মই বহুত ক্ষীণ আছিলোঁ আচলতে হা এতিয়া মই অকণমান টুকটো পাইছোঁ এতিয়া মানে অকণমান চাব পৰা হৈছোঁ কিন্তু আগতে যদি আপোনালোকে মোক দেখে আপোনালোকে নিজে ক'লেহেঁতেন যে ইমান ক্ষীণ বা তুমি তেনেকৈ ক'লেহেঁতেন মই জেনুৱেলি বহুত বেছি ক্ষীণ আছিলোঁ কিন্তু কেমেৰাৰ কাৰণে আচলতে ভালেই আছিলে বাৰু কাৰণ কেমেৰাত অকণমান ক্ষীণ হ'লে কেমেৰাত শকত শকত দেখায় তাৰপিছত আমি গ'লোঁ শ্বুটিং শ্বুটিং কৰিলোঁ মেলিলোঁ শ্বুটিং শেষ হোৱাৰ পিছত আমি বাকী মানে টেকনিচিয়ানখিনি বাকীখিনি বস্তু সামৰি মেলি গাড়ীত উঠাই আছিলে আৰু মই যিজন বেলেগ এজন আছিলে তেওঁ সেই মানুহৰ মানে আংকেল আণ্টিৰ হাল আছিলে সেই আংকেল আণ্টিৰ হালত কথা পাতি আছিলে তেওঁলোকে মই আকৌ লনখনতে মোৰ ফোন এটা আহিলে কাৰণে প্ৰকাণ্ড লন মানে একদম মই লনখনতে কথা পাতি আছিলোঁ ফোনত তাৰপিছত ঘপককৈ পিছফালৰ পৰা চিঞৰ এটা আহিছে আৰু মোক মোৰ নামটো ৰিম্পা ন ঘৰমাতা নামটো সেইকাৰণে মোক ৰিম বুলি মাতে তাতে চবেই মানে বম্বেত মোক চবেই ৰিম শৰ্মা বুলি হেৰি কৰিছিলে শ্বৰ্ট ফৰ্ম কৰি দিয়ে ৰিম ৰিমকৈ মাতে আৰু পিছফালৰ পৰা চাউণ্ড এটা আহিছে ৰিম ডোণ্ট মুভ এনেকৈ কৈছে খালি মই কি হ'ল ইমান চিঞৰিছে ৰিম ডোণ্ট মুভ এনেকৈ চিঞৰিছে পিছফালে মই ঘূৰি চাই পেলাই দেখিছোঁ একটো দুটা কুকুৰ দৌৰি দৌৰি আহিছে আগে আগে প্ৰকাণ্ড প্ৰকাণ্ড কুকুৰকেইটা আৰু পিছফালে সেই ঘৰৰ মালিকজন আৰু আমাৰ যিজন মানে শ্বুটিঙৰ মেইন হেৰি তেখেত তেওঁ শকতাবত আছিলে আংকেল আৰু তেওঁ পিছফালে দৌৰি দৌৰি আহিছে মানে একদম চিনেমাৰ চিন টাইপৰ হৈছিলে মই মানে কি কৰোঁ কি নকৰোঁ ইমানেই ভয় খাইছিলোঁ আৰু মানে প্ৰথম তেনেকুৱা হেৰি হৈছিলে মোৰ লগত কিন্তু ভগৱানে কিবা এটা সহায় কৰে বুলি যে কয় মানে আৰু মই যিটো ওপৰত টিলাত আছিলোঁ মই যদি সন্মুখলৈ দৌৰি দিওঁ টিলাটোৰ তলত একো নাইকিয়া মই পাহাৰৰ পৰা তললৈ জঁপিয়াব লাগিব আৰু ছাইডত মোৰ এটা চুইমিং পুল আছে চুইমিং পুলটো পানী নাইকিয়া কিন্তু মানে চুইমিং পুলটোত জঁপিয়ালেও মোৰ লাভ নাইকিয়া চেছ কুকুৰটো আহি পেলাই মোক খাবহি আৰু যদি মই পাহাৰৰ পৰা জঁপিয়ালে মইতো মৰিয়ে থাকিলোঁ আৰু চিধাই মোক খালি ভগৱানে এটাই কৰিলে মোৰ লগত মই যাতে কথা পাতি আছোঁ মোৰ লগৰটো সি ক'লে যে ডিম তাই নিহিলিবি খালি মইতো ভেঁ বেগে কান্দিছোঁ মানে এনেকৈ চকু পানী এনেকৈ বৈ গৈছে আৰু হেৰি যে মূৰ্তি পূজা থাকে অঁ তুমি ভয় নাখাবা মই কথাটোৱে কৈছোঁ মূৰ্তি পূজা থাকে মই মূৰ্তিটো নিচিনা খালি এনেকৈ ৰৈ আছোঁ আছে চুৱেপ লৈ বিশ্বাস কৰা কুকুৰকেইটা যে আহিছে দৌৰি আহি পেলাই মোৰ ইমানলৈকে পাইছে এইটো মানে সেইকেইটাটো ওখ ওখ ন মই যদি ধৰি লওক মই এতিয়া এইকণি মোৰ হাইটটো 5'4" মোৰ ইমানমানলৈকে কুকুৰকেইটা আৰু জঁপিয়াই দিয়াৰ লগে লগে মানে তাহাঁতিটো ওখ ন মোৰ ইমানলৈকে পাই গৈছে এনেকৈ এনেকৈ দুটা কুকুৰে মোক জঁপিয়াইছে মানে মই ভাগ্যৱান পৰিও নগ'লোঁ পৰি যোৱালৈকে চাগে তাহাঁতি কামোচো মোৰ দিলেহেঁতেন বা মই অকণমান যদি দৌৰি চৰি কিবা কিবি চিৰবাসৰ কৰিলেহেঁতেন তাহাঁতি মোক বখলিয়াই পেলালেহেঁতেন কিন্তু ভাগ্য ভাল যে মই একো নকৰিলোঁ আৰু লগে লগে আংকেল আহি পেলাই মানে আংকেলৰ আৰু তেওঁলোকৰ মানুহে আহি পেলাই লগে লগে টানি লৈ গুচি গ'ল কুকুৰকেইটা কিন্তু মই সেই ভয়টো ইমানেই বেয়াকৈ ভয়টো সোমাই গ'ল তাৰপিছত মোৰ সৰু কুকুৰে হওক যি হওক যদি মোক আগত ইমানকণি অকণমানি কুকুৰ এটা ৰাখি থয় মোৰ সেইটোলৈও প্ৰথমতে ভয় লাগিব আচলতে এতিয়াও মই ৰং উতলত তেনেকৈ বহি আছোঁ কিন্তু যেতিয়া ৰঙে আহি পেলাই গাত ধৰেহি মোৰ মানে ভিতৰতে মইহে গম পাওঁ অকণমান দেৰি পিছত ভাইটিক চিঞৰ পল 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 প্লিজ তাক লৈ যা প্লিজ তাক লৈ যা এনেকৈ চিঞৰ বাখৰ কৰোঁ অঁ মানে মই নালাগে দিয়কচোন এইকেইটা কুকুৰলৈ ভয় কিন্তু তথাপিতো মোৰ সেই যে ভয়টো সোমাই গ'ল বেয়া এক্সপিৰিয়েঞ্চ এটা হৈ গ'ল সেইকাৰণে মই যেতিয়াৰ পৰা এতিয়া মানে মই ষ্ট্ৰীট ডগ দেখিলেও আছিলে মোৰ খুব ভয় লাগে এই ভয়টো মই এতিয়াও উলিয়াব পৰা নাইকিয়া এতিয়া আহোঁ ছাত্ৰীৰ কাহিনীলৈ আজিকালি কিন্তু পৰহেদ এটা লাগে নিবলৈ দিয়ে দেই
মোৰ আছিলে 3 নম্বৰ লাগেজ, গতিকে 300 থেকে 400 কাৰণে খুজিছিল 1000 টকা, যিটো মই নিদিলোঁ। কিন্তু পিতাই আইতা জোঁৱায়েকৰ লগত মিলি চাই আছে কিবা প্ৰকাৰে ছাতিটো বেগৰ ভিতৰতে ভৰাই লাগেজ কৰি নিব পাৰে নিশ্চিত। ফাইনেলি এওঁ ৰিপৰ্ট আহি গ'ল, ফুটি দেখি গম পালে নিগেটিভ হয়। বহুত ফোন চোন কৰিম বুলি এওঁ ৰাতি আহিছিলে, কিন্তু ৰাতি পঠাবলৈ পাহৰি গ'ল কাৰণে এতিয়া ফোন চোন কৰিম বুলি 3টামান নম্বৰ ইটোপাক সিটোলৈ ফোন কৰি ৰিপৰ্ট পালোঁ। এতিয়া আমি মাহঁতক এখন ভয় খুৱাওঁ, চলো ভাতৰ ৰিয়েকশ্যন চাওঁ। ৰিপৰ্টটো আহিলে কিন্তু কি হ'ব এতিয়া শাহু বোৱাৰী দুজনীকে অমিতাভ বচ্চন জয়া বচ্চন নিচিনা লাগিছে। আৰু ইহঁতি পাকঘৰ এইবোৰ বনাইছে আৰু চেল্ফবোৰ, মই কৈছো তহঁতে বদমাছি কৰিছ, নিজৰ যুগত বনাইছ, আমি এটাইও ঢুকি নাপাওঁ। মোৰ হাতখনে নাপায়গৈ, এইখিনিত থাকে তাহাঁতি আৰামছে। আৰু আজি ফাইনেলি আকৌ ওলাইছো, আই হোপ কি এবাৰ আকৌ কেজেক নলগাই তাহাঁতি, কাৰণ আৰ্টিফিচিয়েল টেষ্টটো আছে, ভেকচিনেশ্যনৰ হেৰিও আছে, চব আছে। আমি দেখা যাব কি হয়। ফাইনেলি আহি পেলাই ৰুমটো দেখি আপোনালোকে গম পাইছে আমি বেংগলোৰ ঘৰত ধুনীয়াকৈ পাই গ'লোহি। আহোঁতে অকণ ভাগৰ চাবলৈ লাগিলে, গোটেই সেই লেকচাৰ টেকচাৰ মাৰি মেলি আনিলেও অকণমান তাৰ ওচৰলৈ জাৰ্ণি কৰি থকাৰ কাৰণে অকণমান আইতাকৰ ওচৰলৈ গৈছে, যেনেকৈ তাক মোমাই ওচৰলৈ যোৱা নাছিলে, আজি আকৌ বাকীবোৰ ওচৰত যোৱা নাই, পেহেকৰ লগত ল'লে গৈ ভাল আছে। কিন্তু এদিন সময় লাগিব, কাইলৈ আকৌ হেৰিব, দেউতাকৰ ওচৰলৈ যোৱা নাই আজি, দেউতাকে মোক খন একদম এনেকুৱা কৰি দিছে, অকল মাক আৰু আইতাকক তেখেতে চিনি পায় নাই। আচলতে জাৰ্ণি কৰি থকাৰ কাৰণে অকণমান হেৰি হৈ গৈছে, কাইলৈ চব ঠিক হৈ যাব, সেইকাৰণে আজি সোনকালে চব খোৱা হেৰি কৰিছে। মই তথাপিতো যাওঁ, আণ্টিহঁত ৰৈ আছে এতিয়া অনুপমা চাবৰ কাৰণে, মা মই আণ্টি মিমি ৰায়ন আমি চাওঁগৈ অনুপমা, দেউতাক হৈছে নিয়ৰ দায়িত্ব, গতিকে আজি ভিডিঅ' পাবাই আমাৰ আজি অন্ত পৰি কাপোৰ যোগে এদিনমান শান্তিয়ে থাকিম এতিয়া, আকৌ কাইলৈ আকৌ লগ পাম আপোনালোকক, আজিলৈ বাই বাই। লাইক শ্বেয়াৰ কমেণ্টৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।